সমীৰণ ডেকাৰ কথাৰে কবিতাৰ শিৰোনাম পূৰ্বৰাগ। আবৃত্তি চুমি ভাগৱতী। স্নিগ্ধ জোনাকীৰ ধিমিকি পোহৰত দেখা সৌন্দৰ্যাবৃত তোমাৰ প্ৰতিচ্ছবিখন নীলা পানীত জিলিকি উঠিছিল, যাৰ বাবে হয়তো মই আজিও তোমাৰ বাবে অপেক্ষাৰত, একেথৰে একে ঠাইতে। জানো তুমি আহিবা, তথাপিও বাৰে বাৰে উভতি চাওঁ, তোমাৰ উঘৰাণত বিচাৰি পাওঁ প্ৰেমৰ পৰিভাষা। মেটমৰা তোমাৰ মৰমৰ ভঁৰালত আশ্ৰয়ৰ বাবে মুকলি কৰি দিবানে? ছটিয়না ফুলৰ সুবাসত সৌ তাহানিৰ সেই ৰোমাঞ্চকৰ কথাবোৰলৈ মনত পৰে। সেই যে তুমি কথাৰ শেষত উচ্চাৰণ কৰা, কেতিয়াও ওলোটাই প্ৰশ্ন নকৰা, বৰ ভাল লাগে তেতিয়া।